ষাঠি সত্তৰ টকা, তাৰমানে মাহেকত 2000 টকা দৰমহাও বেছি নহয়। তাতকৈতো ভাড়াঘৰত মাথা নামাৰ কিয়? হ'ব, ভাড়াঘৰৰ মাথা মাৰিব লাগে। ভাড়াঘৰৰ কিবা কথা ক'লে, কিবা আইডিয়া দিলে তুমি কি কৰা? তাৰ বিপৰীতটোহে কৰা। ৰজা খুলিছে নে নাই? মা, তোৰ আজিও মাৰিব? কি কৰিবি অ, কপালত এইবোৰে লিখা আছিলে। আমাৰ যে পুলিচ কাইদেউ, তেখেতৰ দ্বিতীয়গৰাকী পত্নী, মানে পত্নী হোৱা নাই, প্ৰেমহে হৈছে, বিয়া কৰাবলৈ খেদিহে ফুৰিছে। কি? কিহে কাকতি, ক'ৰ পৰা আহিলে? এ আহিলোঁ ৰ'ব। অৰে, আপোনাক দেখোন আজিকালি নেদেখাই হ'লোঁ হে। স্কুটাৰ কিনি নতুনকৈ বিয়া কৰোৱা, এই যে গধূলি দাড়ি ঘূৰাই, তেনেকুৱা মানুহৰ দৰে হ'ল হে। কি যে উপমাবোৰ দিয়ে নহয়, আগতে ইমান দূৰ কেনেকৈ যাম, যাবলৈ কোনো সুবিধাই নাই এইবুলি কাটি খাইছিলোঁ, এতিয়াতো যাবলৈ বাধ্য, চিধাই কৈয়ে দিয়ে। স্কুটাৰখন আছে নহয়। আচ্ছা, সেইবিলাক বাৰু বুজি পালোঁ, কিন্তু মোৰ হেলমেটটো কি কৰিলে? পিন্ধাও নাই, ঘূৰাইও দিয়া নাই, ঘৰত উমনি দি থৈ দিছে, সি কণী পাৰিব। হেৰি কাকতি, হেলমেটটো এনেও আপুনি কি কৰিব? আপোনাৰ স্কুটাৰখনটো বেয়াই হৈ আছে নে কাকতীয়নীৰ ভয়ত সেই ঘৰতে পিন্ধি থাকে? নাই নাই, হেলমেট পিন্ধিবলগীয়া হোৱা নাই। আচ্ছা ৰ'বচোন, মই কথা এটা সোধো, আজি দুদিনমান কেওঁটোক দেখোন দেখা নাই, আমাৰ ফালেও যোৱা নাই। এই গাড়ী কিনাক লৈ যিটো ধেমালি কৰিছিলে, মোৰ খং মাৰ নোযোৱালৈকে আমাৰ ফালে নাযাবই নেকি? নাই, একেবাৰে বোলে দেৰগাঁও পালেগৈ, নিজৰ মানুহ ঠিকছে খাইছে, ৰাতি ৰাতি দ্ৰব্য বিধৰ যোগাৰ হৈছে চাগে, ভকতীয়ে পাই পুৰা ডিঙিলৈকে দিছে। অ, হেৰি নহয়, আপোনাৰ ঘৰ ৰুম খালী আছে নেকি? আছে, খালি খেৰী ঘৰটো খালী নাই, বাকী পকীকেইটা মোটামুটি খালী আছে আৰু। হয় নেকি, তেতিয়াহ'লে কথাটো কৈ দিব লাগিব, আমাৰ অফিচৰ পিয়নটোৰ ভনীয়েক দুজনী আছে, এজনীয়ে পঢ়ি আছে, এজনীয়ে চাকৰি কৰি আছে। হয় নেকি, ঠিক আছে, দিম বাৰু, কথা চথা পাতি ল'ম বাৰু, কিন্তু ঘটনা হৈছে কি, ছোৱালী মানুহ, ৰিস্ক কিন্তু আপুনি ল'ব। নাই নাই, মই লোৱাত নাই দেই, কথা পাতিব, ঘৰ ভাড়া দিব, এইবোৰৰ মাজত মই সোমোৱাত নাই, মই আহোঁ। আৰে আহোঁ, ৰ'ব, হেলমেট এটা কিনক। আৰে, স্কুটাৰ কিনিব পাৰিছে যেতিয়া হেলমেট কিনিব পাৰিব? এই লোকৰ পৰা বস্তু নি ঘূৰাই নিদিয়া এই বাজাৰী স্বভাৱটো এৰক। এ হ'ব দিয়ক, আইদেউ। মালিকনী বাইদেউ, অ মালিকনী বাইদেউ, মালিকনী বাইদেউ, অ অকণমানি ছোৱালীজনী, তুমি মালিকনী বাইদেউ বুলি মাতিছা যে? মায়ে তেনেকৈ মাতিবলৈ কৈছে, আমি সৰু মানুহ যে। সৰু মানুহ? সৰু মানুহ আকৌ কিয় হ'বা, আমিবোৰতো চব একে মানুহ। তুমি কিন্তু বৰ মৰম লগা দেই, আহা আহা আহা, বহা, কোৱা কিয় আহিলা? মালিকনী বাইদেউ মোক আজি স্কুলত নাম লগাই দিয়া কথা আছিলে। অহ, মায়েকো হঠাতে গাঁৱলৈ যাবলগীয়া হ'ল নহয়, মাহঁতৰ খুৰীয়েক এজনীৰ হেনো গা বেয়া। কি, তাৰমানে আজিও মোৰ স্কুলত নাম লগোৱা নহ'ব? ক্লাছো আৰম্ভ হ'লেই। মায়ে পাহৰিলেই চাগে, হঠাতে যাবলগীয়া হ'ল নহয়। মাও যাব নোৱাৰে, দেউতাও লৈ নাযায়, মোৰ স্কুলত পঢ়া নহ'ব যেন পাইছোঁ। কিয় নহ'ব, মই আমাৰ দেউতাক ক'ম নহয়, দেউতাই এডমিশ্যন লৈ দিব দেই। ই, তেখেতলৈ মোৰ ভয় লাগে, তেখেতে বাৰু অনবৰতে খং কৰি থাকে নেকি? কিয় অনবৰতে খং কৰি থাকিব, আমাৰ দেউতা বহুত মৰমীয়াল, এনে দেখাতহে খঙাল। হ'ব দিয়ক, মই যাওঁ। এনেকৈ কিয় যাবা? বোলা আমি ভিতৰলৈ যাওঁ, মই ঘৰত অকলে আছো নহয়, আমি দুজনী ধুনীয়াকৈ বহি বহি কথা পাতিম। মোক মই ভিতৰলৈ যাব নিদিয়ে নহয়। কিয়? কিবাতে হেৰালেতো মোকে ধৰিব। তোমাৰ মায়েনো তোমাক এইবোৰ কথা কিয় শিকাব লাগে? নহয়, আগৰ ভাড়াঘৰখনত মালিকৰ ঘৰৰ 50 টকা হেৰাওঁতে মোকে ধৰিছিল। অহো, আমাৰ এইখন ঘৰ আগৰ ঘৰ মালিকৰ নিচিনা নহয় নহয়। বোলা আমি ভিতৰলৈ যাওঁ, তুমি মোক বা পাতিছিলা নহয়, আহা। জলকীয়া পঠিয়াছিলে তাৰ পৰা আহিলো।
আহোতে ইমান সময় লাগেনে? সঁচা কথা কওক, ক'ত গৈছিলে আপুনি? হা, মিছা কথা কিয় ক'ম হে? আহোতে বাৰতে কাকতি আৰু হাতীমুৰিয়াক লগ পালো। বিদ্যা কচম, হেৰা তোমাৰ কচম? নাই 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 নাই, মতা মানুহক বিশ্বাস কৰাত নাই। এ হ'ব দিয়া, বিশ্বাস নকৰিলেতো আৰু উপায় নাই। পিছৰ চিটটো চোৱা, তুমি দিয়া পুৰণ চিনটো এতিয়াও আছে। অহ হেৰি হ'ল নহয়, কি বিৰাট জমনি এটা দেখি আহিলো হে। কলিতা পুলিচক মাইকী মানুহ এগৰাকীয়ে খেদি ফুৰিছে। কিবা বোলে ফেচবুকত চিনাকি হৈ বিয়া কৰিব ওলাইছিল। কলিতাইটো নকৰাই, তাকে লৈ বিৰাট জমনি। হেৰা, হা ফেচবুক এটা আমাকো লাগে হে। আপোনাকো এনেকে কোনোবা এজনে খেদি ফুৰ? অৱশ্যে আপোনাক খেদি নুফুৱে, আপুনিহে খেদি ফুৰিব। মোৰতো ফেচবুক আছে, কতা আজিলৈকেতো মোক কোনেও খেদি ফুৰা নাই। তোমাৰো আছে? অঁ, পংকজ দাহঁতে মই পঠোৱা ফটো সদায় লাইক কৰিয়ে থাকে। হয়নে? তেতিয়াহ'লে মইহে পিছ পৰি আছো। হেৰা মোকো শিকাই দিবা হে, তুমি আৰু মই লাইক নে কি খেলাল কৰিব পাৰি। হ'ব, এই বুঢ়া বয়সত সেইবোৰ কৰিবগৈ নালাগে। এ যাওক, এতিয়া পকৰি কেইটামান লৈ আহকগৈ, বৰ পকৰি খাবলৈ মন গৈছে। সেইকাৰণে মই অথনিৰ পৰা আপোনাক ফোনটো কৰি আছিলো। আকৌ যাব লাগিব? অঁ লাগিব আকৌ, এইখন লৈছিলো নো কিহৰ কাৰণে? পকৰি খাবৰ কাৰণে লোৱা নাছিলো জানো? যাওক। উপায় নাই, ভাল হাৰ মালখন চপাই ললো। হ'ব, সোনকালে আহিবগৈ। এই কথাটো ফেচবুকত দি দিওঁ, বঢ়িয়া লাগিব। আজি পাঁচ দিন হল সি পলাই ফুৰিছে, টকাটো দিয়ক। এক মিনিট, ভাড়াতীয়াই পইচা ললে মই ঘূৰাই দিম। দিব লাগিব, অকল ঘৰ ভাড়া দিলে নহ'ব নহয়, বাকীবোৰ দায়িত্ব ল'ব লাগিব। অৰা, বহুত বছৰ মই ভাড়া ঘৰ চলাইছোঁ, বুজিছানে? এনেকুৱা কথা এই মই প্ৰথম শুনিছোঁ। আচ্ছা, কেতিয়া লৈছিল, কিয় লৈছিল? আৰে তিনি পাতি দানত পইচা দিবলৈ 3000 টকা লৈছে, আজি পাঁচ দিনৰ আগতে। গুড, ভেৰি গুড, তোমাক মই পইচা দিলোঁহেঁতেন, কিন্তু কিন্তু পাঁচ দিনৰ আগতে সেই ল'ৰাটো মোৰ ভাড়া ঘৰত নাছিল, সি বেলেগ ভাড়া ঘৰত আছিল, গতিকে পইচাটো সেই মালিকে দিব, আৰু তাতে 3 পাতিৰ পইচা। তুমি পইচাটো পোৱাৰ যোগ্য, মই দিব লাগিব। অঁ সেইবাবে আহিছোঁ, দিয়ক দিয়ক। চে, সদায় ভাবোঁ বস্তুটো ইয়াতে থওঁ, কিন্তু পাহৰি যাওঁ নহয়। চেক দি দিয়ক, আজিকালিতো কেছ নচলেই। না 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 না, সেইটো বস্তু চেকত দিব নোৱাৰি, সেইটো ৰ'বা। কি কৰে? কিয় 3000 টকা? এশটা কোব দহবাৰকৈ 3 পাতি খেল, মোৰ পৰা পইচা হেই চাই ল'ম কিন্তু আপোনাক। যাওক মানে কিয় যে জুৱা খেলি জীৱনটো বৰবাদ কৰে নহয়। সৰিদে বেয়া নাপাব? নাই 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 নাই, আপুনিহে বেয়া নাপাব, তাৰমানে মই কিবা এটা চিন্তা কৰি আহি আছিলো, চৰি। এই হ'ব, বাহিৰত বিচাৰিব নালাগে, এটা কাম কৰ, তাইক কেইঘৰমানত বিচাৰি আছে দি দিওঁ, পইচা কেইটকামানো পাম, আমাৰ চিন্তাও কমিব। তাৰপিছত তই আৰু মই মনে মনে থাককহে, ছোৱালীজনী নাই আপোনাৰ সেইবোৰ চিন্তা। আৰু শুনক, মই জীয়াই থকালৈকে তাইক ক'তো কাম কৰিব নিদিওঁ। ভাড়া ঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, আগবঢ়াইছে জিঅ'নি S6S, চুইচটো এয়াৰটেল 4G আৰু পাওক 12 মাহলৈ ফ্ৰী ডেটা। নিহাৰ নেচাৰেলছ, যি দিয়ে ঘন ধুনীয়া চুলি, হেভ এ ব্ৰেক, হেভ এ কিটকেট, হকিন্স প্ৰেচাৰ কুকাৰ, আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, নেৰোলেক সুৰক্ষা, ৱাইল্ডষ্টোন কোড, আইডিয়া 4G, অফিচাৰ চইচ ব্লু, চেলুট মান তাহে, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবত্তি।
চৰি দেই, বেয়া নাপাব। নাই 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 নাই, আপুনিহে বেয়া নাপাব। তাৰমানে মই কিবা এটা চিন্তা কৰি আহি আছিলোঁ, চৰি। নাই নাই, আপোনাৰ ভুল নাই, মোৰহে ভুল আছিল। প্লিজ বেয়া নাপাব। নাই নাই, বেয়া পোৱা কথাই নাই, মোক আপুনি বেয়া নাপাব। আপুনি দুখ পোৱা নাইতো? নাই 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 পোৱা, এইখিনি দিয়ক। লওক, চৰি, আকৌ এবাৰ কৈছোঁ, বেয়া নাপাব। আপুনিহে বেয়া নাপাব, থেংক ইউ, আহিছোঁ। হ'ব, ভাল, ধুনীয়া ছোৱালী হ'লে কিটো হ'ব? ঘৰে ঘৰে বস্তু বিক্ৰী কৰা মানুহে আৰু মই, লাভ নাই এইবোৰক আশা কৰি। খুন্দাটোকে যে খালোঁ। জ্যোতি, লাইটো জ্বলোৱা নাই দেখোন। জ্যোতি, অ জ্যোতি, ক'ত যাব পাৰে তাই? জ্যোতি, অ জ্যোতি, জ্যোতি, অ জ্যোতি, হেৰি জ্যোতি যে ঘৰত নাই। নাই, মই কি কৰিব লাগে? ঘৰ মালিকৰ পৰা পইচা আনিলি নে? ছোৱালীজনী নাই, সেইটো চিন্তা কৰিব লাগে, পইচাহে চিনি পায়। এ হ'ব, তোৰ ছোৱালী জীয়ৰী হৈ যোৱা নাই, কাৰোবাৰ লগত পলাই যাব লাগে। এ মনে মনে থাকক হে, আপুনি ছোৱালীজনীলৈ অকণো মৰম নাই নে আপোনাৰ? কেনেকুৱা ভাবে খে আপুনি? ল'ৰা হোৱা হ'লে ভালেই আছিল, বুঢ়া বয়সত কামানি কৰি খোৱালেহেঁতেন। ছোৱালী হয়, কাৰোবাৰ লগত পলাই যাব, তাৰপিছত চব শেষ। জ্যোতি, অ জ্যোতি, সন্ধিয়া হ'ল, ক'ত যাব পাৰে বাৰু? হেৰি, আপুনি অলপ তাইক বিচাৰি যাওকচোন। এ হ'ব, বাহিৰত বিচাৰিব নালাগে, এটা কাম কৰ, তাইক কেইঘৰমানত বিচাৰি আছে, দি দিওঁ, পইচা কেইটকামানো পাম, আমাৰ চিন্তাও কমিব, তাৰপিছত তই আৰু মই। এ মনে মনে থাককহে, ছোৱালীজনী নাই, আপোনাৰ সেইবোৰ চিন্তা। আৰু শুনক, মই জীয়াই থকালৈকে তাইক ক'তো কাম কৰিব নিদিওঁ। জ্যোতি, অ জ্যোতি, মা, ক'ত গৈছিলি ইমান দেৰি? মালিকৰ ঘৰত বাজনীৰ লগত আছিলো, আমি বহুত কথা পাতিলো, খেলিলো, খালো, ফটো মাৰিলো। মইতো অথনি আহিব খুজিছিলো, বাজনীহে নিদিলে, বোলে অকলে ঘৰত থাকিব নালাগে। স্কুলত নাম লগাই দিলে নে? নাই লগোৱা, বৰমাজনী কবালে গৈছে, বৰতাই নাম লগাই দিব। বাপেকটো থাকোঁতে যে লোকৰ ওপৰত আশা কৰিব লগা হৈছে। বল, এই মালিকটোৰ বৰ হলি গলি ভাড়াতীয়াৰ লগত। কি কৰা যায়, কি কৰা যায়। আৰে দা, চালোৱা দে, মাৰে ফোন কৰিছিল নেকি? নাই, মইহে ফোন কৰিছিলো, পালেই গৈ বোলে, আৰু কেইদিনমান লাগিব হেনো, বেমাৰ বোলে বহুত বেছি, আৰু লগত থাকিবলৈ কোনো নাই নহয়। একদম ক'ব নোৱাৰা হৈ যায়, দেখা নাই, কালি খবৰ পালে আজি মাৰে আকৌ ফৰেনত যোৱা প্লেন কৰিছিল, ফৰেনৰ সলনি এতিয়া গাঁৱত সোমাই আছে। অঁ, আৰু মায়ে কৈছিল নহয়, মাকতকৈ বোলে সেই খুৰী এটাক জনীয়েহে বেছি মৰম কৰিছিল, আৰু ডাঙৰ দীঘলো কৰিছিল, আৰু এই খুৰীয়া এটাগৰাকীৰ কোনো ল'ৰা ছোৱালীও নাই নহয় জানো। কিন্তু হেৰি হ'ল নহয়, এই মুন দেখোন এতিয়ালৈকে আহি নাপালে। এই আমাৰ যে এই ঘৰত নতুনকৈ ছোৱালীজনী আহিছে যে, জ্যোতি, তাইক আজি মায়ে নতুনকৈ স্কুলত এডমিশ্যন কৰি দিম বুলি কৈছিল। এটা কাম কৰিবা, তুমিয়ে তাই কাইলৈ লৈ গৈ তাই স্কুলত নামটো লগাই দি আহিবা। আজি তাই মা নাই বুলি কওঁতে তাই মুখখন কেনেকৈ সেমেকাই পেলাইছিল জানানে? হ'ব দে, ওলাই থাকিব দিবি, মই লৈ গৈ নামটো লিখাই থৈ আহিম। বুজিছ মাজনী, বহুতৰে পঢ়িবলৈ ইচ্ছা থাকে কিন্তু পঢ়াৰ সুবিধা নাপায়, বহুতে আকৌ পঢ়াৰ সুবিধা পায় কিন্তু ভালদৰে পঢ়া শুনা নকৰে, যেনে মই, নহয় জানো? এই কথাখিনি যদি তই আগতেই বুজিলি হয়, এতিয়া এই 1,500-2,000 টকা দৰমহা পোৱা কোনোবা প্ৰাইভেট স্কুলত মাষ্টৰনী হ'ব পাৰিলি হয়। বুজিছিলোৱে কিন্তু পঢ়িবলৈহে নহ'ল, এই দাদা বা আকৌ কেতিয়া আহে? আপুনি বস্তুহে বিক্ৰী কৰিব গৈছিল, আপোনাক দেখি এনেকুৱা লাগিছে যেন আপুনি কাৰোবাৰ লগত গবা গবিখন কৰি আহিছে। সেই তেনেকুৱাই,
ব্ৰহ্মণী আণ্টিয়ে মোক ক'লে মানুহৰ গেটৰ মুখত যে এই কুকুৰৰ পৰা সাৱধান বুলি লিখা থাকে সেইবিলাক এনেই মানুহক দেখুৱাবৰ কাৰণে। মই সেইটো ভাবিয়ে আজি মানুহে ঘৰত সোমাই গলো। হে ভগৱান, ইমান তোমান হে তোমাক কিয় ডাঙৰ। অ কাইদেউ, মই আপোনাক বৰ বেয়া পাইছো দেই, এনেকৈ মদ খাই ঘৰলৈ আহিব লাগেনে? চি গোন্ধাইছে নেকি? অনাই পোৱাচোন, খোজকাঢ়িবলৈকে এতিয়া মোৰ গাত শক্তি নাই, সি আকৌ মদ খোৱা কথা কয়। কিনো হ'ল, আপুনি বস্তুহে বিক্ৰী কৰিব গৈছিল? আপোনাক দেখি এনেকুৱা লাগিছে যেন আপুনি কাৰোবাৰ লগত গবা গবিখন কৰি আহিছে। সেই তেনেকুৱাই ব্ৰহ্মণী আণ্টিয়ে মোক ক'লে মানুহৰ গেটৰ মুখত যে এই কুকুৰৰ পৰা সাৱধান বুলি লিখা থাকে সেইবিলাক এনেই মানুহক দেখুৱাবৰ কাৰণে। মই সেইটো ভাবিয়ে আজি মানুহে ঘৰত সোমাই গলো। হে ভগৱান, ইমান তোমান হে তোমাক কিয় ডাঙৰ। ইমান তোমান কুকুৰ এটাই মোক যি খেদন দিলে নহয়, মই গেটৰ ওপৰেদি পলাইছো। ভাগ্য ভাল বুজিছে, কুকুৰটোৱে যে আপোনাক নাকামুৰিলে। অ কাইদেউ, কামুৰিলে নাই চৌধটা বেজি ল'ব লাগিলহেঁতেন। সেইকাৰণে ভাবিছো বুজিছা, এখন আইন কৰিব লাগে যাতে কোনো মানুহে কুকুৰ পুহিব নোৱাৰে। আৰে কুকুৰটোৱে মোক খেদোতে দাঁত কেইটা উলিয়াই যি হাঁহিছিল। এই দাঁত কেইটা কেলে উলিয়াই আছা? এতিয়া দাঁত দেখিলেই মাথা বেয়া হৈ গৈছে মোৰ। সেই দাঁত উলিওৱা কুকুৰটোৰ মালিকটোকহে পিটন এটা দিবলৈ মন গৈছে। অ কাইদেউ, হেই এনেকুৱা চাকৰিনো কেলেই কৰিব লাগে হয়? আপুনি এটা কাম কৰিব পাৰে বুজিছে, এনেকুৱা যদি চাকৰি কৰে তেনেহ'লে আপুনি মোৰ জীৱন নামটো ভৰ্তি কৰাই লওক। জিমত নামটো লগাই যেতিয়া আপুনি ফিট হৈ ল'ব নহয় তেতিয়া আপুনি কুকুৰৰ আগে আগে দৌৰি থাকক, কথাই নাই। কিহৰ জিম অ? ইয়াত আকৌ কিহৰ জিমটোৰ কথা আহিল? মই এতিয়া কুকুৰৰ আগত দৌৰিবৰ কাৰণে চাকৰি জইন কৰা নাই নহয়, গোটেই হাত ভৰিৰ বিষত থাকিব পৰা নাই, সি আকৌ জিমৰ কথা কয়। এতিয়াৰ পৰা যি মানুহৰ ঘৰতে এই চাইনবোৰ্ড দেখিম মই সেই মানুহ ঘৰলৈ মুখেই নকৰোঁ। অ যাও। মই আপোনাক থৈ আহো ৰ'ব। আপোনাক বিচনাত থৈ আহিম, একেবাৰে গৰম পানীলৈ শেষ লৈ ল'ব দেই। অ মালিক কাইদেউ, ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰোঁ বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগবহালে জিওনি এস সিক্স এস, সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলে ফ্রি ডেটা, নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান তাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।